হেল্ল' গাইজ, আসসালামু আলাইকুম। আশা কৰোঁ সকলোৱে ভালে আছে আৰু মই বহুত ভাল আছোঁ। এই আপোনালোকে চাব পাৰিছে, মই গাঁৱত আহিছোঁ। এই গাঁৱৰ জেগাখিনি আপোনালোকক দেখাই আছোঁ। এইফালে এয়া গাঁৱৰ মানুহখিনি ৰখি আছে আৰু এইফালে চাওক না কি ধুনীয়া লাগিছে। আপোনালোকৰ ভাল লাগিছে নে নাজানো, মোৰ বহুত ভাল লাগিছে। আৰু এইফালে আমি 10টা বজাৰ নাস্তা খাই ল'লোঁ। তো কি কি লৈছোঁ, এইফালে আছে ডালিয়া, এইটো আমাৰ মামীয়ে মানে ডালিয়া খাই ভাল পায়, ডালিয়া। আৰু আমাৰ এইফালে ফ্ৰাইড ৰাইচ, আৰু এইফালে বজাৰ আনিছে। এইফালে হ'ল বৰালি মাছ আৰু এইফালে আছে ৰৌ মাছ। আমি ৰৌ মাছ বুলি কওঁ, আপোনালোকে কি মাছ বুলি কয় কমেণ্টত জনাবচোন। আৰু এইফালে কিছুমান চব্জি বজাৰ আনিছে। এয়া যেতিয়া মানে বজাৰ আনে বেছিকৈ আনে, ফ্ৰিজত ৰখা হয়। একেবাৰে চব্জিখিনি আনিছে। এইফালে আছে বান্ধাকবি, এইফালে আছে বাচন ধোৱা চাবোন, বাচন ধোৱা চাবোন 2টা আনিছে। আৰু এইফালে বান্ধাকবিও 2টা আনিছে, অমিতা আনিছে। অমিতাটো ডাঙৰ, এইটো অমিতা পিটিকা বনালে খাই ভাল লাগিব। আৰু এইফালে আনিছে বেঙেনা, আৰু এইফালেও আছে, এইফালে ভাতকেৰেলা, আলুখিনি ইমান এটা ভাল নহয়। এইফালে আছে স্কচ, পুতল। তো এই মাছ মাছৰ কাৰণে মই এতিয়া জলকীয়া আৰু নহৰু, জলকীয়া ভাজি লৈছোঁ আৰু এইফালে নহৰু লৈ লৈছোঁ। এতিয়া মই মিক্সাৰ গ্ৰাইণ্ডাৰত পেষ্ট বনাই ল'ম। আৰু এইফালে এই পুতল ফ্ৰাই, আৰু এইফালে আছে মাছ, আৰু এইফালে ভাজিও হৈ গ'ল, আৰু দালি। আৰু মই গাঁৱত গৈছিলোঁ, আপোনালোকৰ গাঁৱৰ জেগাখিনি দেখাম। তো এতিয়া একো খেতি চেতি নাই, ইয়াতো অকল মানে পথাৰটোৱে, আৰু সেইটোৱে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু এইফালে আছে মোৰ 2টা ভনী, এইটো মোৰ মামাতো ভনী আৰু এইটো মোৰ নিজৰ ভনী। তো ভাল লাগিছে, এনেকুৱা জেগাত আহিলে ভাল লাগে, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ। আৰু দেখাম গাঁৱত মানে বিয়া হ'লে মানে কেনেকৈ নাচে, এইফালে আপোনালোকে চাব পাৰিব, মই আপোনালোকক দেখাম। এইফালে গাঁৱত মাছটো চাব না আপোনালোকে। আমরা দিনো দেশের সুকুরি, আমরা দিনো
গাঁৱত মানে এনেকৈ নাচবোৰ হৈ থাকে। আৰু এইফালে মই নৌকা দি গৈ আছিলোঁ, এয়া চাওক কি ধুনীয়া লাগিছে পানীৰ মাজতে নৌকাত মই মানে গৈ আছোঁ, মোৰ মানে বহুতেই ভাল লাগিছে আৰু কি ক'ম আৰু। সেইকাৰণে আৰু ৰখিব পৰা নাই, আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিছোঁ। আৰু পানীবোৰ মোৰ চুবলৈ মন গৈছে কিন্তু চুবলৈ নিদিয়ে মানে, নৌকাত বহি আছোঁ আৰু কি কৰিম আৰু। তো এইফালে আপোনালোকক দেখালোঁ, আপোনালোকক কেনেকুৱা লাগে কমেণ্টত জনাব আৰু।